হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোবোৰ ভালে আছে আৰু সকলোবোৰ ভালে থকাটো বিচাৰোঁ। আমিও বৰ্তমান ভালে আছোঁ। মনালিছা ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি বতৰ বহুত ফৰকাল, আজি বহুত ৰ'দ দিছে, এইকেইদিন অলপ অলপ বৰষুণ দিছিলে। আমাৰ বগা জোপাজোপা চাওক কেনেকৈ হালিছে জালিছে, অলপ অলপ বতাহ মাৰি আছে, বহুত ধুনীয়াকৈ ফুলিছে। এওঁ বজাৰৰ পৰা মাছ আনিছিলে, এইখিনি আমি চেলকনা মাছ বুলি কওঁ। আপোনালোকে কি কয় নাজানো বাৰু, কাৰণ ঠাই বিশেষে মাছৰ নাম বেলেগ বেলেগ হয়, আৰু এইখিনি বহুত ফ্ৰেছ মাছ। চাওক, মাছখিনি ধুনীয়াকৈ বাছি এতিয়া ধুই এয়া হালধি সানি লৈছোঁ। ইয়াত 1 কেজি মাছ আছে, মই গোটেইখিনি মাছ নবনাওঁ। আজি মই জহা ভোলৰ লগত মাছ বনাম। তাৰ কাৰণে মই লৈছোঁ 1টা বিলাহী, 1টা পিঁয়াজ, 1টা আলু, আৰু লৈছোঁ মই 4টা জহা ভোল। জহা ভোলৰ লগত এনেকুৱা সৰু মাছ খাই বহুত ভাল লাগে। যদি আপোনালোকে খাই চোৱা নাই তেনেহ'লে খাই চাবচোন, বহুত টেষ্টি হয়। মই যিমানখিনি মাছ বনাম সিমানখিনি এখন প্লেটত লৈ লৈছোঁ, কাৰণ গোটেইখিনি মাছ নবনাওঁ। আৰু তাত দিছোঁ মই আন্দাজমতে হালধি আৰু জোখমতে নিমখ। এতিয়া মই ভালদৰে নিমখ আৰু হালধিখিনি সানি লৈছোঁ। কেৰাহীখন মই গেছত আগতে গৰম কৰি লৈছিলোঁ, আৰু এতিয়া কেৰাহী গৰম হ'লত তাত মই মিঠাতেল দিছোঁ। এতিয়া তেলখিনি গৰম হ'লত মাছখিনি এতিয়া মই ফ্ৰাই কৰি ল'ম। কিছুমান সৰু মাছ তেলত দিলে ভাঙি ছিঙি যায়। এইটো মাছ এইটো কাৰণে বনাবলৈ ভাল, এই মানে ভাগি নাযায় আৰু এনেকৈ গোটা গোটা হৈ থাকে, আৰু খাবলৈ কিন্তু বহুত সোৱাদ হয়। এতিয়া মই পাচলিখিনি বাকলি গুচাই ধুই লৈছোঁ, আৰু এতিয়া জোখমতে মই পাচলিখিনি কাটি লওঁ। এইখিনি মোৰ পাচলি কটা হৈ গৈছে, আৰু মই ফ্ৰাই কৰি লোৱা মাছখিনি এতিয়া কাঢ়ি লৈছোঁ। যিখিনি ফ্ৰাই কৰিবলৈ আছে সেইখিনি মাছো মই এতিয়া তেলতে মই ফ্ৰাই কৰি লৈছোঁ। এইখিনি মাছো মোৰ ফ্ৰাই কৰা হৈ গৈছে, আৰু মাছখিনি মই কাঢ়ি লৈছোঁ। এতিয়া গৰম হৈ থকা তেলতে মই মিঠিগুটি দিছোঁ, আৰু 1টা শুকান জলকীয়া দিছোঁ, আৰু পিঁয়াজ দিছোঁ। এইখিনি এতিয়া ভালকৈ লৰাই লৈছোঁ, আৰু তেলতে মই বিলাহী দি দিছোঁ। বিলাহীখিনি দি আকৌ ভালকৈ এবাৰ লৰাই দিছোঁ। এতিয়া মই আন্দাজমতে হালধি দিছোঁ, জোখমতে নিমখ দিছোঁ, এইখিনি এতিয়া ভালদৰে লৰাই দিছোঁ। তেতিয়া বিলাহীখিনিত নিমখটো সোমাই যাব। এতিয়া ঢাকি দিছোঁ, অকণমান গলিবলৈ দিছোঁ বিলাহীখিনি। এয়া বিলাহীখিনি অকণমান গলিছে। এতিয়া ইয়াত মই আলুখিনি দি দিম। আলুখিনি ধুনীয়াকৈ লৰাই দিছোঁ, এতিয়া সিজিবৰ কাৰণে ঢাকি দিম। এই দুটা কপচুৱা দুটা চাওক কি ধুনীয়াকৈ খেলি আছে সিহঁতি। এইফালে আমাৰ ফুলবোৰো একদম ৰমক জমককৈ ফুলি আছে, বহুত ধুনীয়া লাগে ফুলখিনি ফুলি থাকিলে। এইখিনি চাওক থোপা থোপাকৈ ফুলি আছে। এইজোপা লতা কৰবীজোপাও ধুনীয়াকৈ হালিছে জালিছে। আৰু এইখিনি নামটো বাৰু নাজানো, এইটো আৰু পাত ফুলে হয়, মানে ইয়াত ফুল নালাগে অকল পাতেই হয়। এইজোপা হৈছে পিংক কালাৰ জবা ফুল, আৰু লগতে হোৱাইট কালাৰ জবা। এই পাছক কি ধুনীয়াকৈ ফুলি আছে। ফুলবোৰ ফুলি থাকিলে চাই বহুত ভাল লাগে, আৰু সময়বোৰ কেনি পাৰ হয় গমেই নাপায়। এতিয়া মোৰ আলুখিনি অলপ সিজিছে, এতিয়া মই কাটি লোৱা জহা ভোলখিনি দি দিছোঁ। ভোলৰ পৰা এয়া চাওক পানী ওলাইছে। এনেও জিকা আৰু ভোলত অলপমান পানী ওলায়, এইখিনি মোৰ পানী ওলাই গৈছে চাওক। এতিয়া পানীখিনি মই অকণমান শুকাবলৈ দিম, আৰু এইখিনি আধা মোৰ সিজিয়ে গৈছে বাৰু, আলুটো অকণমান সিজিবলৈ বাকী আছে। আৰু বহুত ধুনীয়া গোন্ধ এটা ওলাইছে। এতিয়া ইয়াত মই ভাজি থোৱা মাছখিনি দি দিছোঁ, আৰু মাছখিনি দি মই ভালকৈ লৰাই দিছোঁ। তেতিয়া মাছৰ পৰা যিটো ৰস ওলায় ইয়াত খাবলৈও ভাল হ'ব। এতিয়া সেইখিনি ভালকৈ লৰাই দিছোঁ।
প্রায় হয়ে গেছে বারো সবজি আপনাদের মোট ভিডিও সময় চাই কেন পাইছে কমেন্টত জানাব আর যদি ভাল পায় তেনহলে প্লিজ লাইক এটা করে দিব আর যখন নতুনকে মোট চ্যানেল আছে তখন সাবস্ক্রাইব করে দিব এইখানে চাও মোর আজি জহা ভুল আর চেলকনা মাছের এখন টেস্টি রেসিপি হয়ে গেল আর এই মাছটা খাই সচাকে বহুত ভাল লাগে যখন খাইছে তখন গম পায়ে আর যখন খাই চা নাই তখন খাই চাবসুন বহুত ভাল পাব খাই আজিলে মোৰ ভিডিওটো ইয়াতে সামৰণি মাৰিছোঁ আকৌ নতুন এটা ভিডিঅ'ত লগ পাই আছোঁ আজিলৈ আহোঁ বাই বাই।